হ্যালো গাইজ, কি খবৰ? ভালনে? আমাৰ ভালে। আজি কাতি বিহু। কাতি বিহু সকলোকে সেৱা কৰা শুভেচ্ছা জনাইছোঁ। আজি কাতি বিহু বুলি বিশেষ বনোৱা নাই, কালি লাডু কেইটামান বনালোঁ, আজি পিঠা কেইটামান বনাম। তাৰপিছত আজি আগবেলাতে পুৰণা ঘৰ গ'লোঁ, তাৰপিছত বৰ্তাহঁতৰ ঘৰ গ'লোঁ, গৈ আহিলোঁগৈ, সেইবিলাক দেখাবলৈ নহ'ল। আহি এতিয়া আলহী আহিব বোলে আমাৰ কি বোৱাৰী দুজনী আহিব, মানে হেৰিহঁতৰ জয়া বৌহঁতৰ আহিম কৈছে, সেইকাৰণে আমি উঠালি ল'ৰালৈকে গুচি আহিলোঁ। তাৰপিছত দিকুটো তাতে থাকি আহিলে, তাহাঁতৰ লগত আহিম বুলি। এইফালে পপু শুই গ'ল, তাক শুৱাই ল'লোঁ। তাৰপিছত আকৌ আজি নতুন কইনা আহিব বোলে, গীতটো কাৰণ থৈছিলোঁ মানে এইকেইটা এযোৰ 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 দুজনী বোৱাৰী আহিব। দুজনী মানে আগতে সৰুজনী এবাৰ আহিছিলে আগতে আমাৰ নতুন ঘৰ লওঁতে, তাৰপিছত ইজনী অহাই নাই, মানে আহিম কৈছে। এতিয়া আহিলে আকৌ নতুন বোৱাৰী যে বেয়া হ'ব, সেইকাৰণে কিবা এটা দিব লাগিব, আনি থৈছোঁ আৰু। আজি পুৰি চব্জি খাম ভাবিছোঁ, সেইকাৰণে আলু ভাজি আছোঁ, সেইফালে গাখীৰ কৰি থৈছোঁ, গৰম কৰি আছোঁ। মই আটাটো মাৰি থৈছোঁ, আহিলে ল'ৰালৰিকে বনাই দিম বুলি। আকৌ মই পিঠা বনাম বুলি পিঠা এয়া সানি থোৱা আছে, বনাব লাগিব অলপ পিছত। আমাৰ মায়ে পিঠা বনাই আছে, মই বনাম বুলি লৈছিলোঁ, মায়ে বনাই দিলে বাৰু। এনেকৈ থাকিলে আৰু বহুত কুকাৰ পিঠা বনি আছে। খাই চাই পেলাই ক'ম আৰু ন, ভালেই হ'ব আৰু পিঠা যেতিয়া ভালেই হ'ব। কালি লাডু বনাই থৈছোঁ বাৰু, এইফালে দেখিছে কালি বনালোঁ লাডু, এয়া লাডু। কোনোবা এভাগ আছিলে অকল নাৰিকল, কোনোবা এভাগ আছিলে নাৰিকল আৰু চুজি মিক্স, বেলেগ বনোৱা নাই। আৰু এফালে পিঠা বনি আছে। এই পিঠাটোত আমি বেলেগ একো দিয়া নাই, ময়দা দিছোঁ, চেনি দি পেলাই বনাইছোঁ। ময়দা আৰু চেনি মিক্স আছে ইয়াত, এনেকৈ একো নাই। আপোনালোকে কেতিয়াবা বনাব, এনেকৈ জৰুৰী বিহু চিহু আহিলে পিঠা চিঠা খুলি থকাতকৈ একেবাৰে সহজতে পাব, দোকানতে পাব। মই আগতেও বনাওঁ এনেকেই, এতিয়া এইবাৰো এইটো দোকানতে বনাইছোঁ আৰু। বিহু বুলিলে পিঠা লাডু দৰকাৰী হয়, কোনো কোনো খাবলৈ বেয়া বুলি পোৱা নাই, আগতেও খাইছে, চবেই ভালেই পাইছে। গৰমে গৰমেতো আৰু টেষ্ট লাগে। আপোনালোকেও বনাই খাই চাব কেতিয়াবা। এইফালে আমাৰ মহাৰাজা শুয়ে আছে, সেইবাৰ উঠিছিলে আকৌ শুই গ'ল। এইকেইটা তাৰ কাপোৰ জাপিবিলাক আছেই, মই এনেকেই পেলাই থৈ দিছোঁ, কাপোৰ মেলি বাল্টিটো এইকেইটে থাকিলে ভৰাই লওঁ। এই পেপাৰটো দেখিছে, গৈ পেলাই বাইকৰ পৰা লৈ গুচি আহিলে, নিদিয়ে এইটো। ভালে এজনো বহি আছে ধুনীয়াকৈ, আমাৰ পপুৰ খেলা পাৰ্টনাৰ হয়, চোলা পিন্ধাই থৈছোঁ ধুনীয়াকৈ, হেণ্ডচম বনি আছে একেবাৰে। আপোনালোকক আৰু এটা বস্তু দেখাম, মই আমাৰ যে প্ৰথম কাতি বিহু বুলি হেৰি কৰিছোঁ, লগাইছোঁ, তামোল হয়, তামোল কি ধুনীয়াকৈ লাগি আছে। এইফালে দেখিছে আমাৰ একেবাৰে হাতেৰে ছিঙিব পৰাকৈ লাগি আছে, অথনি ইয়াৰ পৰাই তামোল নি পেলাই বৰ্তাহঁতক দিলোঁগৈ। এবাৰ নিজৰ ঘৰৰ ককাকক দিয়া হোৱা নাই, নামঘৰ গুচি গ'ল, নামঘৰ গুচি গ'ল কাৰণে দিয়া নহ'ল। তাৰপিছত আবেলিকৈ আহিব তেতিয়া দিম, মানে আজি বোলে বিহু ভাত আমাৰ ঘৰত খাবহি ককা আইতাই, সেইকাৰণে ক'লোঁ দুইজনকে একেলগে দিম আবেলি তামোলখন। আজি আমাৰ ৰুমতো কোনো ছোৱালী এজনীও নাই, চব বিহু বুলি ঘৰলৈ গ'ল, চাৰিজনী কোনোৱে নাই, খালী খালী হৈ আছে ঘৰ। সেইটো মই এযোৰ আকৌ ধুই থৈছিলোঁ, এতিয়া আকৌ এই দৰ্জাত লগোৱা এইডাল পূজাত লৈছিলোঁ পাই, আপোনালোকক দেখাবলৈ থাকিলেই। পৰ্দা আইন থোৱা আছে, লগোৱা হোৱা নাই মোৰ। কেনেকুৱা লাগিছে এইকেইডাল? পূজা বুলি বেলেগ নল'লোঁ আৰু এইকেইডাল ল'লোঁ। আকৌ আলহী
Saki zolai dia, nomu koi se? Ha koi dia ma? এখন দিছে এখন আর এই হিন্দু এখন দিছে মা সেন্ডেল জু নিলো বড় এই তো দিছে এই হিন্দু এগজ দিছে আর এইখিনি কর দিয়ে ও এইখিনি এগজ দিব এটা মালর গয়েছে এখানে লাগুয়ে আছে আমি এটা লাইট এটা কোড দিব লাইট হে কই কইছে যে এটা বাইরেও দিব এই কিনে একস দিলে হিন একস দিছে ও হে কিনে একস দিছে Hey, Zuni ma. Mukhon bright bright hobol. Oh, hey, kinte ko dishe. Pila aita au pupu. Oh my god. Diwali boli ekhin dia kunba phutale. আমার পথার নাই যে কারণ এইখিনিতে দিছো আৰু পিছফালে দিওঁগে আৰু ওপৰ এগুচ পিছফালে এগুচ দিলে হ'ল নকৰ কৰিম আৰু এফালে দেখিছে আমাৰ ডিকুৱে বা নিজেই জ্বলাইছে অথনি মোক জ্বলোৱা দেখি তাকো জ্বলাবলৈ লাগে এতিয়া নিজে জ্বলাইছে এতিয়া আমি এগুচ I got a spell at him, but I could go support him. I took a poo hide out of his. I'm a poor way, sweet. Yeah, I don't know. Come on, can't you show? Come on, beautiful laces out. Hey, can you do it? Yeah, come on, so beautiful. এই খিনি রাগস দিলে এই খিনি রাগস দিব আমার কাটি বিহু এনেকে পাতিছো আৰু ছাকে টেকে দি হৈ গল ন আমার ছাকে টেকে দি হৈ গল হৈ গ'ল যদি হৈ গ'ল ব'লা ভিতৰলৈকে যাওঁ এইফালে ককা আৰু আইতা এতিয়া নমু কৰিব খাই বৈ এতিয়া গ'ল আমি খাম আৰু অলপ পিছত এতিয়া মই বুকু খুৱাই লওঁ তাৰপিছত আজিলৈ মোৰ ভিডিঅ'টো মানে ভাল লাগে লাইক কৰিবলৈ নাপাহৰিব আজিলৈ বাই বাই